অত্যন্ত ভয়ঙ্কর বাতৰি এটা গাৰ নোম শিয়ৰি গ'ল। দৰং জিলাৰ মঙলদৈত এখন স্কুলত বজৰংগৰ দলে আৰ্মছ লৈ পেলাই প্ৰেক্টিচ কৰিছে, প্ৰশিক্ষণ লৈছে। আৰু দৰং জিলাৰ SP-ক সোধোতে SP-য়ে কৈছে যে তেওঁলোকৰ হাতত তেনেকুৱা কোনো খবৰ নাই। সন্মুখত 24ৰ নিৰ্বাচন আহি আছে, আৰ্মছ লৈ পেলাই যদি পুলিচৰ খবৰ নোহোৱাকৈ, পুলিচৰ পাৰ্মিশ্যন নোহোৱাকৈ যদি আৰ্মছ লৈ প্ৰশিক্ষণ লৈ পেলাই ৰাস্তাত বেনাৰ লৈ তাৰপিছত যদি প্ৰচেষণ কৰিব পাৰে, ই কেনেকুৱা সংকেত সন্মুখত আহি আছে, ই এটা বৃহৎ প্ৰশ্ন। দ্বিতীয় কথাটো আপোনালোকক এইকাৰণেই কৈছোঁ যে মণিপুৰত কুকি সন্ত্ৰাসবাদী SS হাওকিপে এখন এফিডেভিটত দিছে যে মণিপুৰৰ যোৱা নিৰ্বাচনৰ আগত হিমন্ত বিশ্ব শৰ্মা আৰু ৰাম মাধৱে মণিপুৰ উগ্ৰপন্থীৰ লগত এটা নেক্সাছত গৈ এগ্ৰিমেণ্ট কৰি তেওঁলোকে চৰকাৰ আনিছে আৰু তাৰ প্ৰতিফলন হিচাপে মণিপুৰ জ্বলিছে। আৰু 24ত নিৰ্বাচন সমাগত আৰু সেইখিনি সময়ত বজৰং দলে এখন বিদ্যালয়ত মঙলদৈত SPA আৰু DGPয়ে গম নোপোৱাকৈ তেওঁলোকৰ নাকৰ তলত তেওঁলোকে মৰণাস্ত্ৰ লৈ পেলাই প্ৰেক্টিচ কৰিছে। ই কেনেকুৱা এটা, আমি এখন মানে কোনো চৰকাৰ নথকা, বেভিচাৰী চৰকাৰৰ কোনো নিয়ম নথকা, পুলিচ প্ৰশাসনৰ নিয়ন্ত্ৰণ নথকা এখন ৰাজ্যত আমি বাস কৰিছোঁ, ই এক বৃহৎ প্ৰশ্ন। সেইকাৰণে মই DGP ডাঙৰীয়াক কৈছোঁ, কা আন্দোলনৰ সময়ত কিন্তু 3টা নিৰীহ বাচ্চা ল'ৰাক আপোনালোকে মাৰি দিবৰ কাৰণে 1 মিনিট সময় নালাগিলে। এতিয়া বজৰং দলে যে আপোনালোকৰ SP কৈছে যে আমি গম নোপোৱাকৈ যে এই মৰণাস্ত্ৰলৈ প্ৰশিক্ষণ কৰি ৰাস্তাত প্ৰচেষণ কৰিছে, অলপ হ'লেও চকুৰ লাজ আপোনালোকৰ আছেনে? ই এক বৃহৎ প্ৰশ্ন। সেইকাৰণে ৰাইজ সজাগ হওক, এওঁলোকে 24ৰ আগত তেওঁলোকে গম পাইছে তেওঁলোকৰ সান্দহ খোৱা বালি তল পৰিছে। ইণ্ডিয়া যেতিয়া একত্ৰিত হৈছে, তেওঁলোকে দেখিছে যে এতিয়া ভয় ভীতি আৰু এইবিলাক কৰি মানুহক ঘৰত আবদ্ধ কৰি তেওঁলোকে 24ৰ মচনত দখল কৰিবৰ কাৰণে এইবিলাক তেওঁলোকে এটা বেড প্ৰেক্টিচ আৰম্ভ কৰিছে। মুখ্যমন্ত্ৰী মহোদয়ক কৈছোঁ, আপুনি কৈছে পুলিচ মোৰ, আপোনাৰ পুলিচেতো গমেই নাপায়, আপোনাৰ দৰঙৰ SP গমেই নাপায় যে এনেকুৱা ঘটনা হৈছে, ই কিমান ভয়ংকৰ দিশত গৈছে। আমি শুনিছিলোঁ আৰ্মি, পুলিচ বা বিভিন্ন যিবিলাক অফিচিয়েল মানে অনুষ্ঠান থাকে তেওঁলোকৰ ট্ৰেইনিং চেণ্টাৰ থাকে, বিৰাট ব্যস্তনীৰ মাজত ট্ৰেইনিং চেণ্টাৰত প্ৰেক্টিচ কৰে, তাত তেওঁলোকে ৰাইফল পিষ্টল চলাবৰ কাৰণে তেওঁলোকক অনুমতি দিয়া হয়, সেইটো পুলিচৰ ব্যস্তনীত থাকি, আৰ্মিৰ ব্যস্তনীত থাকি কৰে। আৰু আজি বজৰং দলে পুলিচে গম নোপোৱাকৈ পুলিচৰ নাকৰ তলত অংগুষ্ঠ দেখুৱাই পেলাই তেওঁলোকে তাত কিন্তু আজি প্ৰেক্টিচ কৰিছে মৰণাস্ত্ৰ লৈ পেলাই। অত্যন্ত ভয়ংকৰ সংকেত, ৰাইজ সহজভাৱে নল'ব। বাতৰিত কথা আহিছে কিন্তু SP গম নাপায়, নিউজত বাজিছে কিন্তু DGP গম নাপায়, নিউজত বাজিছে মুখ্যমন্ত্ৰী নীৰৱ। সেইকাৰণে মই কৈছোঁ এই প্ৰশাসন কাগজৰ বাঘ, এই মুখ্যমন্ত্ৰী কাগজৰ বাঘ, এওঁলোকে কোনো দুৰ্নীতি কোনো ব্যভিচাৰত এওঁলোকে বাঘ হৈ জঁপিয়াব নোৱাৰে, এওঁলোক কাগজৰ বাঘ।